কুকুরৰ খাদ্য চুৰি কৰি বিপদত সম্ভ্ৰান্ত মহিলা CCTV কেমেৰাত বন্দী সমগ্ৰ দৃশ্য চুৰি কৰাৰ কৌশল পিছে হুকিয়া মহানগৰীৰ বিভিন্ন প্ৰান্তত প্ৰায়ে সংঘটিত হৈ আহিছে চুৰিকাণ্ড আৰক্ষীয়েও কঠোৰ স্থিতি গ্ৰহণ কৰিছে সেয়ে হয়তো চোৰে সলাইছে চুৰিৰ কৌশল ভালদৰে মন কৰক এই দৃশ্যলৈ দেখাত সম্ভ্ৰান্ত যেন লগা এইগৰাকী মহিলাই সংঘটিত কৰিছে চুৰিকাণ্ড দৃশ্যটো মহানগৰীৰ ছয় মাইল জয়ানগৰ সংযোগী পথৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ মহিলাগৰাকীয়ে কুকুৰৰ খাদ্য ক্ৰয় কৰি বিল পৰিশোধ কৰে অনলাইন পে'মেণ্ট ব্যৱস্থাৰে মোবাইল এপৰ দ্বাৰা ব্যৱসায়িক প্ৰতিষ্ঠানখনত থকা স্কেনাৰত বিল পৰিশোধ কৰা বুলি কৈ কুকুৰৰ খাদ্যলৈ গুচি যায় মহিলাগৰাকী কিন্তু ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰৰ সন্দেহ উপজাত পুনৰ এবাৰ পৰীক্ষা কৰাত ওলাই পৰে জলঙাৰ মেকুৰী মহিলাগৰাকীয়ে বিল পৰিশোধ নকৰাকৈয়ে লৈ যায় কুকুৰৰ খাদ্যৰ পেকেট উপায়ন্তৰ হৈ ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰ দেৱজিৎ দাস কাষ চাপে আৰক্ষীৰ দিছপুৰ আৰক্ষী থানাত দাখিল কৰে এজাহাৰ অভিযোগ কিমান দূৰ সত্য আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব কিন্তু অভিযোগেই যদি সত্য হয় তেনেহ'লে কি উত্তৰ দিব দেখাত সম্ভ্ৰান্ত যেন লগা এইগৰাকী মহিলাই কিয় এনে আচৰণ একাংশ তথাকথিত সম্ভ্ৰান্তৰ সেয়াহে এক ডাঙৰ প্ৰশ্ন নিউজ ডেস্ক ৰিপৰ্ট এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাচ লাভ ইউ আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড পুৰবিদাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ 9435013969